নমস্কাৰ স্বাগতম জনালোঁ সীমান্ত টিউচন ভগলৈ আৰু আজি এছ এছ চি জি ডিত ফিজিকেল টাইমত বা মেডিকেল টাইমত হাইট চেছ ৱেইট কিমান লাগে আজি সেইখিনি কথা পাতিম আৰু বহুতে মোক কমেণ্ট কৰি সুধি আছে মানে দাদা মানে এটা হাইট চেছ আৰু ৱেইটৰ এটা ভিডিঅ' বনাব লাগে ত' সেইকাৰণে আজি মই এটা ভিডিঅ' বনাবলৈ ভাবিছোঁ আপোনালোকৰ কাৰণে ত' ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু আমাৰ যদি হোৱাটছআপ গ্ৰুপত আপুনি জইন হ'ব বিচাৰে তেনেহ'লে মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম তাত গৈ আপোনালোকে জইন হ'ব পাৰিব আৰু আজি ভিডিঅ'টোলৈ আহিছোঁ ত' কিমান হাইট লাগে আপোনালোকে ইয়াত চাই লওক মানে ইয়াত এইফালে আছে হাইট আৰু এইফালে আছে ৱেইট এইটো অনুযায়ী আপোনালোকে মানে ৱেইটটো হ'ব লাগিব আৰু ইয়াতকৈ যদি তিনি তিনি চাৰি কেজিৰ ভিতৰত যদি মানে কম বেছি হয় তেতিয়া তেতিয়াও একো প্ৰব্লেম নহয় গতিকে আপোনালোকে ভালদৰে চাই লওক আৰু স্ক্ৰীণশ্বট মাৰি লওক আপোনাৰ হাইটটো অনুযায়ী কিমান ৱেট ৱেইট লাগে আৰু চেচটোতো জানেই সকলোৱে এইট্টি লাগিব আৰু পাঁচ চেণ্টি পাঁচ চেণ্টিমাৰ ফুলাব লাগিব এইট্টি ফাইভ লাগিব ফুলালে তো আপোনালোকে গোটেইখিনিতে মানে স্ক্ৰীণশ্বট মাৰি ল'ব যিখিনি আপোনাৰ হাইট সেইটো অনুযায়ী স্ক্ৰীণশ্বট মাৰি ল'ব আৰু এইটোৱে আছিল এটা সৰু ভিডিঅ' ইয়াত কৰি মানে যিটো আপোনাৰ মানে হাইটটো আছে ইয়াত কৰি যদি তিনিৰ পৰা পাঁচ কেজিৰ ভিতৰত যদি কম বেছি হৈছে তেতিয়াও মানে একো প্ৰব্লেম নহয় তো আপোনালোকক দিবলৈ চেষ্টা কৰিলোঁ আপোনালোকে ৰিকুৱেষ্ট কৰি আছিল দিবলৈ আৰু নেক্সট আমি কথা পাতিম এনেক্সাৰ এইটৰ বিষয়ে কথা পাতিম বহুতে মোক সুধি আছে এনে এক্সাৰ এইট কি বস্তু এইখন আৰু কাক কাক লাগিব গতিকে এনেক্সাৰ এইখন এইটৰ বিষয়ে কথা পাতিম গতিকে তেতিয়ালৈকে মই যদি চেনেলটো ছাবসক্ৰাইব কৰি ৰখা নাই তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেলেগ এনে প্লিজ প্ৰেছ কৰি দিব যাতে মোৰ নটিফিকেশ্যন আপোনালোকে সোনকালে পায় আৰু আমাৰ যদি হোৱাটছআপ গ্ৰুপত আপোনালোকে জইন হ'ব বিচাৰে তেনেহ'লে মই ডিছক্ৰিপশ্যনত লিংকটো আছে আপোনালোকে তাত যাই জইন হ'ব পাৰিব তো আজিলৈ আহিছোঁ ভিডিঅ' স্বৰ্ভে ধন্যবাদ